হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আশা কৰিছোঁ সকলো ভালেই আছে বুলি। আমাৰো বৰ্তমান ভালেই। আমি বেলজিয়ামলৈ অহা এতিয়া প্ৰায় এসপ্তাহ হৈ গৈছে আৰু আমি এতিয়া ডিল কৰি আছোঁ পষ্ট ট্ৰেভেল ডিপ্ৰেশ্যনৰ সৈতে। মানে এইটো এটা কাইণ্ড অফ ডিপ্ৰেশ্যন হয় যিটো ট্ৰেভেলিং কৰাৰ পাছত বোলে মানুহৰ মোষ্টলি হয়, কিন্তু আজিলৈকে মই ফিল কৰা নাছিলোঁ। কিন্তু এইবাৰ আমি তিনিওজনে বহুত বেছি ফিল কৰিছোঁ এই বস্তুটো। আচলতে আমি যে দুমাহ থাকিছিলোঁ অসমত, আপোনালোকে গম পাইছিলে, আৰু সেই সময়খিনি আমাৰ কাৰণে বহুত বেছি ষ্ট্ৰেছফুল আছিলে আৰু বহুত বেছি বিজি আছিলোঁ আমি। এনিটাইম আমাৰ চাৰিওকাষে 10-15জন মানুহ থাকে, ঘৰৰ সকলো ফেমিলি মেম্বাৰ আমাৰ লগত আছিলে, আমি বহুত ব্যস্ত হৈ আছিলোঁ, আমি তেতিয়া নিজৰ কথা চিন্তা কৰিবলৈ সময়েই নহৈছিলে। কিন্তু ইয়ালৈ অহাৰ পাছত মানে আমাৰ এনেকুৱা লাগিছে যেন জীৱনত এতিয়া একোৱে যেন বাকী নাই, চব শেষ, তেনেকুৱা যেন অনুভৱ হৈছে আমাৰ। মই পঢ়িব পোৱা মতে প্ৰায় মানুহৰে বোলে এনেকুৱা হয়, কাৰণ বহুত দিন এটা ৰুটিনত থকাৰ পিছত যদি পটককৈ আমি সকলোখিনি বদলি কৰি দিওঁ তেনেহ'লে আমাৰ মানসিকভাৱে মানে আমি ইম'শ্যনেলি ইমবেলেঞ্চ হৈ যাওঁ, আমাৰ যিবোৰ নষ্টালজিয়া সেইবোৰে আমাক খেদি ফুৰে। আৰু নতুন এটা ৰুটিনত মানে আগৰ ৰেগুলাৰ ৰুটিনত অহাৰ যিটো ষ্ট্ৰেছ, সেই সকলোখিনি আমাক বেৰি ধৰে। আৰু আমাৰ তিনিওজনৰ লগতে এনেকুৱা হৈছিলে। আমি ইয়াত অহাৰ পাছতে ইমান বেছি উদাস হৈ পৰিছিলোঁ। অকল হাজবেণ্ডে অফিচ কৰা সময়ত বিজি হৈ থাকে, বাকীখিনি সময়ত আমি তিনিওফালে অকলে অকলে শুই থাকোঁ, পৰি থাকোঁ, কিবাকিবি এনেকুৱা ধৰণৰ হৈ আছিলে। সেইকাৰণে মানে একোৱে ভাল লগা নাছিলে আমাৰ। সেইকাৰণে ভাবিলোঁ যে এনেকৈ থাকিলেতো নহ'ব, কিবা এটা নতুন কৰি জীৱনটোক আকৌ আৰম্ভ কৰিব লাগিব আমি, কাৰণ এতিয়া ইয়াতে ইয়াৰ মতে আমি সকলোখিনি কৰিব লাগিব। সেইকাৰণে আমি ছাডেন এটা প্লান কৰিলোঁ, আমাৰ আচলতে লগৰ লগত প্লান কৰিলোঁ যে আমি ক'ৰবাত যাওঁ ফুৰিবৰ কাৰণে, এৰাতিৰ কাৰণে যাম আমি। কিন্তু এটা নতুন জেগা চালে আমাৰ মনবোৰো ভাল লাগিব, আমাৰ নিজৰ জীৱনটো যেন আকৌ ট্ৰেকত ঘূৰি আহিলে নিচিনা অনুভৱ হ'ব। তাৰ কাৰণে সেইকাৰণে মই মানে কি কৰিছোঁ, এতিয়া অলপমান প্ৰিপেৰেশ্যন আৰম্ভ কৰি আছোঁ। আমি দুটা ফেমিলি যাম, আমি দুইটা ফেমিলিয়ে কথা পাতি আৰু দুইটা ফেমিলিয়ে কথা পাতি মানে আমি যিহেতু ইয়াত জানে নহয় আপোনালোকে যে খোৱা বোৱাবোৰতো বহুত বিশেষ একো বাহিৰত তেনেকৈ পোৱা নাযায়, সেইকাৰণে ভাবিলোঁ যে আমি যিমানটো পাৰোঁ মানে ঘৰৰ পৰা আমি একেবাৰে ৰাতিপুৱাই ওলাব লাগিব 6টামান বজাতে ঘৰৰ পৰা। সেইকাৰণে ব্ৰেকফাষ্ট আৰু লাঞ্চ যিমান পাৰোঁ ঘৰতে বনাই বান্ধি লৈ যাম বুলি ভাবিলোঁ। সেইকাৰণে মই কিবাকিবি অলপমান প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু তাৰপিছতে লগতে মই এয়া বনাই আছোঁ এইফালে। আজি ডিনাৰ অকণমান গাহৰি মাংস বনাইছোঁ মই, আলু আৰু ঘৰৰ পৰা আনিছিলোঁ অলপমান বাঁহগাজ, সেই বাঁহগাজ দি কেপচিকাম দি এনেদৰে শুকানকৈ মই এখন বনাই আছোঁ ডিনাৰ কাৰণে গাহৰি মাংস। আৰু কাইলৈ নিবৰ কাৰণে মই এখন আলুৰ এটা মিক্সচাৰ ৰেডি কৰিছোঁ, সেইটো চেণ্ডউইচত বৰাম। তাৰপাছতে মই আৰু চব্জি কাটি ৰেডি কৰিলোঁ সেই সকলোখিনি। তাৰপিছতে এয়া পিছদিনাখনৰ সময়, পিছদিনাখন ইয়াৰ ৰাতিপুৱাই শুই উঠি মই খাবৰ কাৰণে অকণমান পানী গৰম কৰিছোঁ। তাৰপাছতে বাকী ফ্ৰিজৰ যিমানবোৰ বস্তু আছিলে যেনে ধৰক চেণ্ডউইচ বনাবৰ কাৰণে বাটাৰ, ব্ৰেড আৰু এইখিনি কালি কাটি থোৱা চব্জিখিনি, এই সকলোখিনি উলিয়াই ৰেডি কৰিলোঁ। এইখিনি মই ফ্ৰাইড ৰাইচ বনাম কাৰণে ভাতটো মই কালি ৰাতিয়ে পাতি থৈ দিলোঁ। আৰু এতিয়া এইফালে দেখিছে মই কেৰাহীখন গৰম হ'বলৈ দিলোঁ, তাৰপাছতে পিঁয়াজ কাটিছোঁ, আলু ভাবিছোঁ আলু এটা দিয়ে দিওঁ, লগতে চব চব্জি দিছোঁ যেতিয়াতো আলুটোনো কিয় বাকী ৰাখিম, সেইকাৰণে আলুটো দি দিলোঁ। তাৰপিছতে এইফালে মই বনাই আছোঁ চিম্পল, বহুত বিশেষ একো নহয়, যেতিয়া আছিলে গাজৰ, বিন, মটৰ, কৰ্ণ, কেপচিকাম তেনেকুৱা। আৰু এইখিনি কালি যে বনাই থৈছিলোঁ মই ভাতখিনি, সেইখিনি ধুনীয়াকৈ উলিয়াই মই হাতেৰে মোহাৰি ল'লোঁ। ফ্ৰাইড ৰাইচ সদায় ঠাণ্ডা ভাতৰ পৰাই ভালকৈ বনে। আৰু তাৰপিছত অলপমান চয়া চচ দি এয়া ৰেডি হৈ গ'ল আজি আমাৰ লাঞ্চ, মানে ফ্ৰাইড ৰাইচ, এইখিনি বান্ধি লৈ যাম। আৰু তাৰপাছতে মই ভাবিলোঁ লগতে এটা এগ ভুৰ্জি কৰোঁ, কাৰণ তেওঁলোকৰ মানে এগৰাকীয়ে আণ্ডা নাখায়, সেইকাৰণে বোলো বেলেগকৈ অকণমান এগ ভুৰ্জি কৰোঁ। ইয়াত বিশেষ একো দিয়া নাই, অকল মই পিঁয়াজ ভাজিলোঁ, তাৰপিছতে কণীখিনি ফেটিছিলোঁ, তাতে নিমখ আৰু জালুক দিছোঁ মাত্ৰ সিমানে। আৰু ইয়াত চিম্পুলকৈ এটা আমাৰ এগ ভুৰ্জি ৰেডি হৈ গ'ল, ব্ৰেকফাষ্টত বা লাঞ্চত ক'ৰবাত হ'লেও খাবলৈ পৰা যাব। তাৰপাছতে ইফালে মই বহি বহি গোটেইখিনি ব্ৰেডতে মানে ভিতৰত
যিখিনি মই আলুৰ যে ষ্টাফিং বনাই থৈছিলোঁ সেইখিনি ষ্টাফ কৰিলোঁ, সেইখিনি বাৰু দেখুৱাই নহ'ল আপোনালোকক। তাৰপাছতে এয়া ছেণ্ডউইচ মেকাৰটো গৰম কৰি তাতে বাটাৰ লগাই দুয়োটা ছাইডে মই ছেণ্ডউইচখিনি বনাই আছোঁ। আৰু ইতিমধ্যে দেউতাক আৰু পাহি উঠিলে, তেওঁলোকে হৈছে ৰেডি। আৰু তাৰপিছত ছেণ্ডউইচখিনি ইয়াত দেখিছেনে মিনিটতে ৰেডি হৈ গৈ আছে, আৰু গোটেইখিনি আমি বান্ধি লৈ যাম। আৰু দুটা ফেমিলিৰ কাৰণে যিটো বনাইছোঁ সেইকাৰণে সম্পূৰ্ণ এটা ডাঙৰ ব্ৰেড মই ইউজ কৰিছোঁ আজি ইয়াতে। তাৰপিছত দেখি যে এইখিনি ছেণ্ডউইচখিনি হৈ গ'ল, তাৰপিছতে মই সৰু সৰুকৈ এনেদৰে কাটি দিছোঁ যাতে হাতত লৈ এটা এটা মানে খাবলৈ সুবিধা হয়। আৰু এইখিনি আমাৰ গোটেইখিনি আজি ৰেডি হৈ গ'ল, সকলোখিনি বান্ধি মই পেক কৰি দিলোঁ।